শোণিতপুৰ জিলাত আমি আজি চতুৰ্থমক গুণোৎসৱত আৰম্ভ কৰিছোঁ। এইখন স্কুল কেটেগীবাৰী এল পি স্কুল আৰু এম ভি স্কুল, কেটেগীবাৰী এম ভি স্কুল, আৰু ইয়াতে আমাৰ গুণোৎসৱত আমাৰ ইয়াতে শোণিতপুৰ জিলাত 1145খন স্কুল আছে, আমি কভাৰ কৰিম। আৰু লগতে ইয়াত ছাত্ৰ ছাত্ৰী জড়িত হৈ আছে ক্লাছ ওৱানৰ পৰা নাইনলৈকে, আৰু ছাত্ৰ ছাত্ৰী আছে 1,45,000, এৰাউণ্ড 1,45,000 ষ্টুডেণ্টছ জড়িত হৈ আছে। আৰু আমাৰ তাতে 400 ইভালুৱেটৰ্ছসকল বিভিন্ন বিভাগৰ হয়, আমিও ইভালুৱেট কৰিম, কিছুমান স্কুলত যাম। তো তেনেকুৱা ধৰণৰকে আজি শোণিতপুৰত আমি শুভাৰম্ভ কৰিছোঁ। তেজপুৰত কলাগুৰুক স্মৰণ নৃত্যৰে নৃত্য গীতৰে মুখ্য সমন্থন ক্ষেত্ৰ শোণিতপুৰ জিলাত আমি আজি চতুৰ্থমক গুণোৎসৱত আৰম্ভ কৰিছোঁ। এইখন স্কুল কেটেগীবাৰী এল পি স্কুল আৰু এম ভি স্কুল, কেটেগীবাৰী এম ভি স্কুল, আৰু ইয়াতে আমাৰ গুণোৎসৱত আমাৰ ইয়াতে শোণিতপুৰ জিলাত 1145খন স্কুল আছে, আমি কভাৰ কৰিম। আৰু লগতে ইয়াত ছাত্ৰ ছাত্ৰী জড়িত হৈ আছে ক্লাছ ওৱানৰ পৰা নাইনলৈকে, আৰু ছাত্ৰ ছাত্ৰী আছে 1,45,000, এৰাউণ্ড 1,45,000 ষ্টুডেণ্টছ জড়িত হৈ আছে। আৰু আমাৰ তাতে 400 ইভালুৱেটৰ্ছসকল বিভিন্ন বিভাগৰ হয়, আমিও ইভালুৱেট কৰিম, কিছুমান স্কুলত যাম। তো তেনেকুৱা ধৰণৰকে আজি শোণিতপুৰত আমি শুভাৰম্ভ কৰিছোঁ। তেজপুৰত কলাগুৰুক স্মৰণ নৃত্যৰে মুখ্য সমন্থন ক্ষেত্ৰ